নমস্কাৰ পৰমাগ্য সকলোকে ভাল পাই ইয়ালে আপোনালোকে স্বাগতম জনাইছোঁ। আৰু আমি যাবলৈ লৈছোঁ, সকলোৱে গম পাই প্ৰথম এপিছোড আৰম্ভ হৈছে। ডিমৰ পৰা আমি ওলাইছোঁ এইফালে, চাওক আপোনালোকে যিহেতু প্ৰথম ব্লগ গম পালে, এইফালে ৰামুকা আছে মোৰ লগত আৰু এইফালে আছে বিতুৰাজ। আৰু এতিয়া আমি ওলাইছোঁ যাবলৈ বুলি গোটেই অসমতে প্ৰেৰণ কৰিম বুলি ভাবিছোঁ। সকলোকে, সকলো ইউটিউবাৰকে লগ পাম, ব্লগাৰক লগ পাম, সকলোকে লগ পাম বুলি আশা ৰাখিছোঁ। এতিয়া আমি যাওঁ, এতিয়া ডাইৰেক্টলি আমি যাম প্ৰথমতে ধেমাজি। ধেমাজিত গৈ প্ৰথমতে আমি যাম মনোজ ভাইৰ ঘৰত, যাম মনোজ ভাইৰ ঘৰত আপোনাক দেখাম, মনোজ ভাইক লগ পাম, সকলোকে লগ পাম। তাত মনোজ ভাইৰ লগত তাত বহুতখিনি ইউটিউবাৰ আছে, তাত সকলোকে গৈ লগ পাম। তাত গৈ বহুত মজা লাগিব বুলি ভাবিছোঁ, কি হয় মানে বহুত এক্সাইটেড হৈ আছোঁ মানে। এতিয়া আমি লাহেকৈ ওলাই যাওঁ নেকি আমুকা? ব'লা গৈ থাকোঁ, ব'লা, দেৰি নকৰোঁ, সোনকালে যাওঁ। এতিয়া টাইমটো চাওক আপোনাৰ 2:52 হৈ গ'ল, আমাৰ অলপ দেৰি হৈ গ'ল, কিন্তু উপায় নাই, কি হয় দেৰি হৈ গ'ল আৰু। এতিয়া আমি যাওঁ, কিন্তু বেছি দেৰি কৰি লাভ নাই, সোনকালে গৈ থাকোঁ এতিয়া। হেল্ল' ভাই, কেঞ্চল দেন পানী বটল, এইফালে ঘঁহিটো, মই ঘঁহিটো মানে কি আহিলে ঘঁহিটো, হে আইফোন লৈ লৈছোঁ, বাপেকে লৈ লৈছোঁ আইফোন লৈ। এতিয়া আমি গৈ থাকোঁ, হয় বাই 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 বাই, অঁ হাতাই লৈ লওঁ, গৈ থাকোঁ এতিয়া। কাঁহো আছে, কাঁহৰ দৰৱ খাই লৈছোঁ, নহ'লে উপায় নাই আৰু। সেই দৰৱ দিবলৈ আছে, মায়ে এগালমান দৰৱ মোৰ দিয়ে পঠিয়াইছে খাবৰ কাৰণে। আৰু এইটো এইটো ভিটামিন চি হয়, এইটো ভিটামিন চি, এইটো চুপি চুপি খাব লাগে, এইটো খাই লওঁ। হ'ব ব'লক, গৈ থাকোঁ এতিয়া, লাহে লাহে গাড়ী চলাই চলাই। আৰু আমি এতিয়া তেল হ'ব কাৰণে ৰখিছোঁ, তেল দিব এইফালে চাওক, তেলটো ভৰাই লওঁ ধুনীয়াকৈ, তেলটো ভৰাই না, তেলটো হেঁচি হেঁচি ভৰাই দিব হা, এইটোৰ পৰা ভৰাই লৈছোঁ ফুলকৈ, ফুল টেংকি কিমান সোমাব নাজানো আৰু। এইফালে চাওক তেল ভৰাইছে, 2800 সোমাই গ'ল তেল, ৰখি গৈছে, ৰখি গ'ল নি, সোমাব নাই আৰু। 3000 আমি তেল ভৰালোঁ আৰু নভৰাওঁ মানে, অলপ সোমালে সেইটো নভৰাওঁ আৰু। আমি এতিয়া আহি পালোঁ ইফালে চাওক, চেপন কলেজ, চেপন কলেজ পালোঁ আমি এতিয়া, চেপন কলেজ। আৰু চেপন কলেজত আমি গৈ আছোঁ এতিয়া, এইফালে আহি পালোঁ, এইফালে ভাইটিক লগ পালোঁ, কি খবৰ? মজা ন? আমি এতিয়া চেপন আহি পালোহি, ভাইটিৰ চেনেলৰ নাম কি? তাপস ব্লগ, তাপস ব্লগ, মোক চেনেলটোত ছাবস্ক্রাইব কৰি দিব দেই আপোনালোকে। অ কৰি দিব, কৰি দিব, আমি গৈ থাকো, আমাৰ এটো খাতানা খাতানা ভিডিও দিয়ে থাকে আমাক এতিয়া, নহয় থাকে, অ থাকে। এতিয়া মানে অল আসামত এতিয়া সবতে প্ৰেংক কৰিব তেওঁ, তো আপোনালোকে ভিডিওবো চাব ধুনিয়াকে, থাকে এপিনে আইফোন 13 ত পুরা চালিয়াকে ভিডিও থাকে, গৈ থাকো, বাই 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 বাই, অ বাই বাই, অ গৈ থাকো এফালে এটা আমি বলক গৈ আছোঁ। এইবাৰ পুৰা ধুনীয়াকৈ মানে পুৰা এক্সাইটমেণ্ট হৈ আছোঁ, গোটেইখিনি সকলোকে লগ পাম বুলি আশা ৰাখিছোঁ। এতিয়া মানে ওলাইছোঁ চেপনৰ পৰা আৰু কি ক'ম মানে, সকলোৱে শ্বেয়াৰ কৰক যিমান পাৰে মানে, এইবাৰ প্ৰেংকটো মানে হিলিব লাগে অসমৰ মানে, প্ৰেংক আজিলৈকে হোৱা নাই, তো আমি মানে ফাৰ্ষ্ট চেষ্টা কৰিছোঁ যাতে মানে অসম অল আসামত গোটেই প্ৰেংক মানে হেভি হ'ব লাগে, সেইটোৱে আৰু। আমি গৈ আছোঁ এতিয়া, গৈ থাকোঁ ব'লক, গৈ থাকোঁ। আমি ভাবিছোঁ ছোৱালী যদি পাওঁ, ভাল ছোৱালী পটাম, তো কি কয় আমুকা? এই ট্ৰেক পেণ্টটো লোৱা হৈ গ'ল আৰু বাকী একো নল'লো বাৰু, এতিয়া আমি গৈ থাকোঁ লাগে। আৰু এতিয়া ভোক লাগিছে, আমুকা ভোক লাগিছে বোলে, তো খাই লওঁ এইফালে, ধুনীয়াকৈ খাই লওঁ বুলি ভাবিছোঁ মানে, কিবা এটা এইফালে চাওক বনাই আছে ভাইটি, ইয়াত দোকানত খাই লওঁ কিবা এটা মজাকৈ, আহি পাই গ'ল, খাই লওঁ ধুনীয়াকৈ, আমুকা খোৱাত লাগিছে, পূৰা খাই আছে, ই আকৌ আমাৰ টেষ্ট কৰে বোলে, এবাৰ নিজে খাই আকৌ টেষ্ট কৰে, ইমান কেনেকৈ হ'লে কেনেকৈ হ'ব এইফালে। বিটু আজি লৈছে ধুনীয়াকৈ ফ্ৰাইড ৰাইচ মজাকৈ, ইয়াৰ পৰা আমাক অলপ দিব আৰু, আমি খাম আৰু, সেইটোৱে আশা কৰি আছোঁ। দিয়া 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 দিয়া, এই সোনকালে খোৱা নহ'লে আমাৰ দেৰি হৈছে, ওপৰত খাই থাকোঁতে আজি ৰাতি হ'বগৈ চাগে। এতিয়া চাওঁ কেতিয়াবা টাইমটো চাইছে, চোৱা কেইটা বাজিলে, চোৱা, অঁ চাওক এতিয়া চাওক, 16:20 হৈ গ'ল, সোনকালে কাপে দেৰি হৈছে, বহুত দেৰি খাই লওঁ, দিয়া হান দিয়ে, ভিতৰত ভালকৈ চলাব দেই, চিন্তা নকৰিবা তুমি, মোৰ চব মোৰ ওপৰত এৰি দিয়া। আৰু মই বহি বহি গৈ আছোঁ এতিয়া, মানে ভিডিঅ' এডিট কৰিবলৈ আছে, মই ভিডিঅ' এতিয়া এডিট কৰি লওঁ সোনকালে, কাৰণ আপোনালোকৰ কাৰণে আপলোড দিবলৈ তেতিয়া হ'ব, গোটেই ভিডিঅ' এডিট কৰি লওঁ এতিয়া, এইফালে ভিডিঅ' চলাই গৈ থাকিব এতিয়া। আৰু আমি এতিয়া গৈ আছোঁ বগীবিল পাম, এতিয়া বগীবিল দলং পাম এতিয়া। আৰু আমি এইফালে আহি পালোঁহি বগীবিল, বগীবিল দলঙত চাওক আছোঁ এতিয়া, বগীবিল দলঙত। আৰু এইফালে চাওক মেইন মানুহ লগ পাই গ'লোঁ, এইফালে কি খবৰ? ভাল ন? এইফালে ৰিম্পি ভণ্টি ভাল, অঁ আকৌ ওলালা ভোট নামত, এই লুকুৱা এখন লৈ আহিছোঁ, নহয় এইটো মই হেৰি ইনষ্টলমেণ্টত আনিছোঁ মানে, পইচা দি থাকিম বুলি কৈছোঁ ডেইলি। তো এইফালে ভালনে, মা ভালনে? অঁ মজা মজা, তাকে ঠিকে, কেনেবা চাই কেনে হৈছে, ভাল লাগিছে নে? অঁ মজা মজা, ঠিক আছে, মোৰো ভাল লাগিলে, এইফালে গৈ থাকোঁ, বাই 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 বাই, গৈ থাকোঁ, মজা মজা। মই ৰিম্পিক মানে কাহিনীবোৰ কৰি দিছোঁ, কাহিনী কৰি দিছোঁ যে আমি মানে গাড়ীত থাকিম বুলি কৈছোঁ, ৰিম্পিয়ে কৈছে যে খোৱাব ক'ত, কি মইতো ফ্ৰীতে মানে খাব ক'ৰবাত, এই ব্লগটো আপোনাৰ কেতিয়া আহিব বাৰু? এইটো ব্লগ মই কাইলৈ দিম, কাইলৈ মানে, এতিয়া মানে পুৰা কনচিষ্ট কি বাৰু, ইংলিছত কিবা কয় নহয়,
কনসিস্টেন্সি কিবা এটা মানে তোমাৰ কি হয় এতিয়া মানে ডেইলি ব্লগ দিব ষ্টার্ট কৰিছো মানে বাকি তোমালোকৰ নিচিনাকে মানে ব্লগত লাগি যাম পুৰা ভিউজ লাগিব লাগিব তেতিয়া পইচাটো পাম ন তেতিয়া ঘুৰি আহি যাম নহ'ল ন অঁ মজা মজা তাকে পিছত খালি নহ'লে পিছত অঁ অ'কে চলি যাব থেংক ইউ সো মাচ কি এল ই ডি লৈ আহা নেকি বোলে এল ই ডি লাইট লৈ আহিছো ফটো মাৰিবলৈ ভিডিঅ' কৰিবলৈ যাওঁ লৈ আহিছো যাওঁ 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 লাইট চাইট লৈ আহিছো যাওঁ লাইট লৈ আহিছে ও ভাই চাহাব ৰ আমি মানে এটা ৰিল বনাই আছো মানে মোক কোৱা নাই যে কেনেকৈ আহিবলৈ মই আছো দমত আহিবলৈ দমচম দিবলৈ আছে কাৰোবাক দমচম দিছে এনেকৈ কৈছো মানে অলপ হাঁহি আহিবা হাঁহিব লাগিব ন আহিব লাগিব ঠিক আছে এইখন চাওক কাঞ্চনজংঘা আহি আছে ব্ৰহ্মপুত্ৰৰ বুকুত আছে কাঞ্চনজংঘাখন আৰু ব্ৰহ্মপুত্ৰৰ ওপৰত আছো আমি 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 বাই বাই কিমান বাৰ ল'লো নাজানো এইফালে ৰিম্পী ভণ্টি বাই বাই গৈ থাকো এইফালে জোঁৱাই বাই বাই গৈ থাকো ডাইৰেক্টলি মনোজ দাই হ'লে গৈ আছো আৰু এতিয়া কোনো ৰখা মেলা নকৰো যাওঁ কিবা এটা লৈ পিনি সিহঁতক ডাইৰেক্ট গৈ আছো বোলো বলক অকণ দেখাই দিওঁ মিষ্টাৰ বিতুৰাজ বোলে আমি গৈ থাকো এতিয়া গতিকে বলক ইউ মজাকে চাহকাপ খাইছো কোলা জানো এতিয়া ডাইৰেক্ট যাওঁ মনোজ ভাই এটা ঘৰলৈ বোলো ফালে আমি আহি পালোঁ এতিয়া মনোজ ভাই ঘৰ এইটো হৈছে মনোজ ভাই ঘৰ মনোজ ভাই ঘৰৰ ভিতৰত সোমাই দিলোঁ বা দেখালে নেকি মনোজ ভাই সেইবিলাক চাওক মই এতিয়া পাই গ'লোঁ মনোজ ভাই ঘৰ আহি পাই গ'লোঁ এইফালে বিতুৰাজ নমস্কাৰ আমুকা বহি আছে মানে ভাত খোৱা আৰম্ভ হৈ গ'ল কিন্তু আমি আহি পোৱা যিহেতু বহুত দেৰি হৈ গ'ল তো খোৱা বোৱা ষ্টাৰ্ট হৈ গ'ল মানে অঁ আহি পালোহি অঁ এনে নাযাওঁ এইফালে লগ পাই গ'লো মিষ্টাৰ বৰ্মন নমস্কাৰ বৰ্মন মানে কি হয় আপোনাৰ হাঁহিটো আৰু একদম মানে হাঁহিটো মজা মানে এতিয়া যিহেতু দাদা বুলি কওঁ নে বয়স কিমান তোমাৰ বয়স মোৰ 26 ভাড়ালে মানে তাক দিনত ইমান টকাকে দিব লাগিব মানে দিনত খোৱা বোৱা হৈ গ'ল মজাকে ঠিক আছে না ভোক লাগিলে খাই দিব লাগে আকৌ খাব লাগিব অঁ ৰাতিপুৱা খোৱা হ'ল এইফালে কি খবৰ বঢ়িয়া বঢ়িয়া তোমালোকৰ কোৱা মোৰ ভালে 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 আহি পালা নে ভালে ভালে আহি পালোহি তাৰপিছত হেৰি নহয় খবৰ খাতি ঠিকে আৰু ন ফালে মেইন মানুহ আহি গ'ল নমস্কাৰ কৈ দিয়া ভালনে তোমাৰ ভালনে কিমান ভাল বহুত ভালনে ভাত খালা নাই অ' কি ভাত দিয়া নাই তোমাক ইমান দিলেকে কি হ'ব এনেকে হ'লে নহ'ব দেই ভালে বৌ ভালনে অঁ মজা মজা বৌয়ে চাহ দিছে চাহ খাই লওঁ ধুনীয়াকে চাহ খাই লওঁ বিশ্বজিৎ অঁ চাহ খাব লাগে চাহ এটা খাব লাগে চাহ খাব লাগে বোলে বৌ মনোজ ভাই পুৰা কামত লগাই দিছে ন মইছো বিয়া পতাৰ পিছত এনেকুৱা অৱস্থা হয় নেকি খেলবাগে বুলি বিয়া পাতি পোষ্টত বিয়া নপতা ঠিক আছে নেকি বিশ্বজিৎ মনোজ ভাই আমি প্ৰেংকৰ কথা পাতি আছো মানে মনোজ ভাই লাজ কৰিছে এনেকুৱা লাজ কৰিছে কি প্ৰেংকৰ কথা ক'লে লাজ কৰা কেলে ইমান সেইটো কোৱা
গল আৰু ন না ঠিক আছে প্ৰ্যাংক ঠিকে কৈছা কিন্তু প্ৰ্যাংক কিনা বেয়া হোৱা ধুনীয়া কৈছে মনোজ ভাই কিন্তু মানুহে লাজ দি আছে এইটো মানে লাজ দিব নালাগে ধুনীয়া কৈছে আৰু ফাৰ্ষ্ট টাইম কৈছা ন তো মই ফাৰ্ষ্ট টাইম চাগে ইমান ভালকৈ মই নিজে কৰিব পৰা নাছিলো মজা হৈছে ধুনীয়াকৈ লৈ আছে নে মানুহ খেলি আছে নাই সব খানা আহি গ'ল ধুনীয়াকৈ ভাত ইফালে চব্জি ইফালে গোটেই আহি গ'ল মনোজ ভাই মজাকৈ খানা দিছে ইফালে পাপৰ আছে বিটু আজ ৰখিবই পৰা নাই মানুহ ৰখিব পৰা নাই কেলে ধৰিছো এইবাৰ আমুকা তো আমাৰ আমি খানাটো খাইলোঁ ধুনীয়াকৈ মজাকৈ খানাটো খাই লওঁ ভালকৈ গাহৰি আছে এইফালে চাওক মানে মজা গাহৰি ভাল লাগিব খাই খানা খাই লওঁ ধুনীয়াকৈ ও ভাই কি হ'ল বে বাই বাই ভাত পানী খাই উঠিলো আমি ধুনীয়াকৈ বাকী তুমিতো আগে খাই দিলা মজা মজা ঠিকে আছে ঠিকে আছে কাইলৈ একলগত খাম আমি ইয়াত থম কিন্তু আমি গাড়ী থম একদম বেয়া নাপাবা না চিৰিয়াছলি চিৰিয়াছলি একদম বেয়া নাপাবা মনোজ ভাই বেয়া নাপাবা তুমি কোন হবা মই এটা ঘৰ বনাম এটা মানে আমি আমি অল আসাম মাৰি আছো যে তো মানে আমি মানে গাড়ীৰ ভিতৰতে থাকিম মানে মানে নহলে টেণ্ট লৈ আহিছো টেণ্টত থাকিম মানে আমি সেইটো চেলেঞ্জ এটা লৈ আহিছো মানে মোৰ ব্লগ চেনেলত মই প্ৰেংক নকৰো নহয় ইভাগে মই কেমেৰা লগাই প্ৰেংক কৰো সঁচা কথা কৈছো মই চিৰিয়াছলি কৈছো এইফালে চোৱা মই চিটটো একদম তললৈ কৈ দিম মানে তললৈ কৰিলে যদি চোৱা একদম তললৈ হৈ যাব এইটো তোৰ ঠেলি দিব ইপাই ঠেলি দিয়া একদম তললৈ হৈ যাব আছে নেকি ইভাগে মানে তললৈ ঘূৰি যাওঁ এনেকে ঠিক আছে নাইট চেপাৰ যোৱা যোৱাৰ দৰে বিছনা পাৰিলে কিন্তু কোন সুধি কোন হব মানে সেইটো সুধিছে তো এতিয়া আমাৰ এতিয়া কোন হব এইটো কৈ দিয়া আমাৰ মানে উল্টা পুল্টা হৈ আছে কোন হব কোন হব কিন্তু ভিতৰত এজন যিহেতু হব লাগিব আমি দুটা তুমি তুমি ইয়াত হবা নহয় হয়নে ৰামুকা ভিতৰত হবগে ঠিক আছে উল্টা পুল্টা কুৱেশ্যন একো নকৰিব আৰু সেইটোৱে আৰু মানে আমি যিহেতু ৰাস্তা পদূলি যদি ক'ৰবাত থাকো নহয় কেনেবাকে বোলে কাকো চিনাকি কোনো নাপালো তাত মানে আমি তাতে গাড়ী চাড়ী ৰখাই টেণ্ট তৰি ধুনীয়াকে বনাই মেলি নিজে খোৱা ব্যৱস্থা লৈ আহিছো মানে চাউল তাউল চব লৈ আহিছো কিছুমান অভিজ্ঞতা ল'ব লাগে এতিয়া মানে মনোজ ভাই হোৱাগে তুমি হোৱাগে আমি শু হয় নাই ঠিক আছে গুড নাইট আমি গাড়ী থব লাগিব আৰু চাওক এতিয়া ড্ৰেছ চেছ চেঞ্জ কৰিলোঁ কাপোৰ চাপোৰ চব ধুনীয়াকৈ চেঞ্জ কৰিলোঁ এতিয়া আহি মানে হ'ব লাগিব কাৰণ কাপোৰ চেঞ্জ নকৰে হোৱাটো বহুত বেয়া কথা তো এইফালে মই সেইকাৰণে ধুনীয়াকৈ চেঞ্জ কৰি সেইফালে এতিয়া শুই থাকোঁ মালৈ ফোন এটা কৰি শুই থাকোঁ কাৰণ মায়ে নহ'লে চিন্তা কৰি থাকিব ন ফোন এটা কৰিলোঁ আমাক
আৰু বিটুৱাজ সেইফালে শুলে তো গুড নাইট সকলোকে গুড নাইট আৰু আমাৰ চেলেঞ্জ আজি প্ৰথম দিন ষ্টাৰ্ট এনেকৈ আজি প্ৰথম দিনটো শেষ কৰিলোঁ ঠিক আছে আজিলৈ মানে সকলোৱে ভিডিঅ'টো এবাৰ শ্বেয়াৰ কৰি দিয়ক আৰু যিসকলে মোক বহুত বেছি ভাল পায় সকলোকে থেংক ইউ চ' মাছ ভিডিঅ'টো লগ পাম লগ পাম বাই বাই।